নমস্কাৰ মই আপিল ৰহমান আৰু স্বাগতম জনাইছোঁ ইউটিউব চেনেললৈ। সো আজি আমি পঢ়িম তোমালোকৰ ক্লাছ 8ৰ বিজ্ঞানৰ যিটো চেপ্টাৰ 6 আছে, অধ্যায় 6 বল আৰু চাপ, ফ'ৰ্চ এণ্ড প্ৰেছাৰ। খুব এটা ইম্পৰ্টেণ্ট পাৰ্ট, ইয়াৰ পৰা তোমালোকৰ যথেষ্ট প্ৰশ্ন আহে। আজি এইটো ভিডিঅ'ত আমি ইংৰাজী মিডিয়াম আৰু অসমীয়া মিডিয়াম দুটা মিডিয়ামতে যিখিনি প্ৰশ্ন দিয়া আছে অনুশীলনীৰ প্ৰশ্ন সম্পূৰ্ণখিনি সমাধান কৰি দিম। লগতে পাঠৰ ভিতৰৰ পৰা তোমালোকৰ প্ৰশ্ন বনাই দিয়ে, যেনেকুৱা মই তোমালোকক দেখাব বিচাৰোঁ। যেনেকুৱা পেজ নম্বৰ 136 চাবা, ইয়াত লিখা আছে যে আমি একে দিশত যদি আমি বল প্ৰয়োগ কৰোঁ কি হয়, একে দিশত প্ৰয়োগ হোৱা বলটো কি হয়, যোগ হয়। ঠিক আছে, গতিকে এইটো এক্সট্ৰাভাৱে প্ৰশ্ন আহে। গতিকে এনেকুৱা বহুতো প্ৰশ্ন মই দুটা এনেকুৱা ভিডিঅ'টো লাষ্টত মই বনাই দিছোঁ। তো তোমালোকক মই অনুশীলনীটো দেখাই দিওঁ আগত। অনুশীলনী অৰ্থাৎ এক্সাৰচাইজ, ইয়াত এক্সাৰচাইজ বুলি লিখা আছে, অনুশীলনী বুলি লিখা নাই। চববিলাকতে অনুশীলনী বুলি লিখা আছে, ইয়াত এক্সাৰচাইজ লিখা আছে, একো কথা নাই, অনুশীলনীয় হয়। পেজ নম্বৰ 160 চাবলৈ পাবা আৰু ইফালে 159 চাবলৈ পাবা। এতিয়া আমি এক্সাৰচাইজেছ অৰ্থাৎ অনুশীলনীৰ প্ৰশ্নকেইটা আমি উত্তৰ কৰিম। আমি প্ৰথমত অসমীয়া মিডিয়াম দি অনুশীলনীৰ প্ৰশ্নকেইটা উত্তৰ কৰি লওঁ, তাৰপিছত আমি পাঠৰ ভিতৰৰ প্ৰশ্ন উত্তৰ কৰিম অসমীয়া মিডিয়াম দি, কিয়নো তোমালোকৰ পৰীক্ষাত পাঠৰ ভিতৰৰ পৰা কিন্তু প্ৰশ্ন আহে, MCQ আহে, সেইখিনিও মই ডিছকাছ কৰিম। আৰু ইংৰাজী মিডিয়াম তোমালোকৰ স্ক্ৰীণত মই যিমান মিনিটত মই ইংৰাজী মিডিয়াম ষ্টাৰ্ট কৰিছোঁ ভিডিঅ'টোত আছে, ইমান মিনিট মই স্ক্ৰীণত দি দিছোঁ, তাতে গৈ তোমালোকে ইংৰাজী মিডিয়ামত চাব পাৰিবা যদি তোমালোকক ইংৰাজী মিডিয়াম লাগে। চ' আমি প্ৰথমত অসমীয়া মিডিয়াম দি চাওঁ। চ' এক্সাৰচাইজেছ অনুশীলনৰ 1 নম্বৰ প্ৰশ্ন, যে বস্তুৰ গতিশীল অৱস্থাৰ পৰিৱৰ্তন ঘটাবলৈ ঠেলা বা টনা দুটা প্ৰক্ৰিয়াৰ উদাহৰণ দিয়া। চ' ঠেলা বা টনাৰ দুটা উদাহৰণ দিব কৈছে। আমি উত্তৰ কৰিম যে ঠেলা প্ৰক্ৰিয়াৰ উদাহৰণ হ'ল 1 নম্বৰ গাড়ী ঠেলা, 2 নম্বৰ ডয়াৰ বন্ধ কৰা। ডয়াৰ আমি বন্ধ কৰোঁতে ঠেলোঁ। আৰু যদি টনা প্ৰক্ৰিয়াৰ উদাহৰণ, তেনেহ'লে আমি ডয়াৰ খোলাতে টনা প্ৰক্ৰিয়া ব্যৱহাৰ কৰোঁ। এইটো আমি এক্সাম্পল হিচাপে দিব পাৰোঁ বা উদাহৰণ হিচাপে দিব পাৰোঁ, কিন্তু দিয়া নাই, এই দুটা দিবা হৈ যাব। গাড়ী ঠেলা আৰু 2 নম্বৰ ডয়াৰ বন্ধ কৰা, এইটো হৈছে ঠেলা প্ৰক্ৰিয়াৰ উদাহৰণ। আৰু 2 নম্বৰ তাৰপিছত লিখিম যে টনা প্ৰক্ৰিয়াৰ উদাহৰণ হ'ল 1 নম্বৰ কুঁৱাৰ পৰা পানী আহৰণ কৰা। গতিকে বাল্টিৰে যেতিয়া আমি কুঁৱাৰ পৰা পানী তোলোঁ, এইটো কি টানি তোলোঁ, গতিকে টনা প্ৰক্ৰিয়া ব্যৱহাৰ হৈ আছে, টনা বল। আৰু 2 নম্বৰ যে ঘোঁৰাই গাড়ী টনা, ঘোঁৰাই যেতিয়া গাড়ী টানে, এইটো কি টানে গাড়ীখনক, গতিকে টনা বল ব্যৱহাৰ হৈ আছে। ঠিক আছে, গতিকে টনা প্ৰক্ৰিয়া বা টনা বল। এতিয়া 2 নম্বৰ প্ৰশ্ন, যে বস্তুৰ আকৃতিৰ পৰিৱৰ্তন ঘটাবলৈ বল প্ৰয়োগৰ দুটা উদাহৰণ দিয়া। চ' আমি উত্তৰ কৰিম যে বস্তুৰ আকৃতিৰ পৰিৱৰ্তন ঘটাবলৈ বল প্ৰয়োগৰ দুটা উদাহৰণ হ'ল 1 নম্বৰ যে ৰবৰ এটাক টানি দীঘল কৰিব পাৰি, গতিকে এইটো আমি ইয়াৰ আকৃতিটো সলাব পাৰোঁ, পৰিৱৰ্তন কৰিব পাৰোঁ। 2 নম্বৰ যে আঠাৰ লাডু এটাক চেপেটা কৰি বেলেনা বাৰীৰে ৰুটিৰ আকৃতি কৰা, এইটো এটা কি পৰিৱৰ্তন আমি ঘটালোঁ বল প্ৰয়োগ কৰি। ঠিক আছে। 3 নম্বৰ প্ৰশ্ন, তলৰ উক্তিবোৰত খালী স্থান পূৰ কৰা। আমাক খালী ঠাই পূৰ কৰিব দিছে। আমাক এই নম্বৰটো দিছে যে কুঁৱাৰ পৰা পানী তুলিবলৈ আমি ৰছীডাল ডেছ লাগে, গতিকে টানিব লাগে। এনচাৰটো লিখিবা যে টানিব লাগে। তাৰপিছত 2 নম্বৰ যে এটা আধানযুক্ত বস্তুৱে আন এটা আধানহীন বস্তুক নিজৰ ফালে ডেছ কৰে, গতিকে আকৰ্ষণ কৰে। ঠিক আছে। এতিয়া নেক্সট C নম্বৰ, যে বজাই কৰা ট্ৰলি গাড়ী এখন গতি কৰিবলৈ আমি ইয়াক ডেছ লাগিব, গতিকে আমি ইয়াক ঠেলিব লাগিব। উত্তৰটো কৰিম ঠেলিব লাগিব। ঠিক আছে। D নম্বৰ প্ৰশ্ন, যে এডাল চুম্বকৰ উত্তৰ মেৰুৱে আন এডাল চুম্বকৰ উত্তৰ মেৰুক কি কৰে, বিকৰ্ষণ কৰে। গতিকে আমি ক্লাছ 6ত পাই আহিছিলোঁ, একে মেৰু থাকিলে বিকৰ্ষণ আৰু উত্তৰ দক্ষিণ থাকিলে আকৰ্ষণ কৰে, গতিকে এইটো হ'ব বিকৰ্ষণ হ'ব এনচাৰটো। এতিয়া 4 নম্বৰ, যে এজন ধনুধাৰীয়ে তেওঁৰ ধনুখন লক্ষ্যলৈ টোৱাই টানি ধৰে। তেওঁ নিক্ষেপ কৰা কাঁড়পাত লক্ষ্যলৈ ধাৱমান হয়। এই কথাখিনিৰ আধাৰত তলত দিয়া বা তলত লিখা শব্দসমূহৰ ব্যৱহাৰ কৰি তলৰ উক্তিসমূহ খালী ঠাইসমূহ পূৰ কৰা। গতিকে যিবিলাক কথা দিছে এইবিলাকক পূৰণ কৰিব দিছে, যেনেকুৱা পেশীয়, স্পৰ্শ, অস্পৰ্শ, মধ্যাকৰ্ষণ, ঘৰ্ষণ, আকৃতি, আকৰ্ষণ। গতিকে এইবিলাক ক'ত ব্যৱহাৰ হৈছে প্ৰশ্নকেইটা দিব কৈছে। ঠিক আছে। যেনেকুৱা এই নম্বৰটো দিছে যে ধনুখন টানিবলৈ ধনুধাৰীয়ে বল প্ৰয়োগ কৰে, যিয়ে ইয়াৰ ডেছ পৰিৱৰ্তন ঘটায়, গতিকে এনচাৰটো হ'ব যে আকৃতিৰ পৰিৱৰ্তন ঘটায়। ঠিক একেদৰে B নম্বৰ, যে ধনুখন টানিবলৈ ধনুধাৰীয়ে প্ৰয়োগ কৰা বল ডেছ বলৰ উদাহৰণ, গতিকে এনচাৰটো হ'ব পেশীয় বলৰ উদাহৰণ। এতিয়া C নম্বৰ, যে কাঁড়ডালৰ গতিশীল অৱস্থাৰ পৰিৱৰ্তন ঘটোৱা বলবিধ হৈছে ডেছ বলৰ উদাহৰণ, গতিকে হ'ব অস্পৰ্শ বলৰ উদাহৰণ। ঠিক আছে। অস্পৰ্শ বল কি, যাক আমি নোচোৱাকৈ বল প্ৰয়োগ কৰা, যেনেকুৱা চুম্বকীয় বল হৈছে অস্পৰ্শ বল, মাধ্যাকৰ্ষণিক বলটো কি
অস্পৰ্শ বল ঠিক আছে যাক আমি যেটো বলক আমি দেখা নাপাওঁ সেইটো বল হৈছে অস্পৰ্শ যেটো দেখা পাওঁ সেইটো হৈছে স্পৰ্শ বা যেটো স্পৰ্শ হয় সেইটো স্পৰ্শ বল যেনেকুৱা মই হাতেৰে এটা বস্তুক মাৰিছো গতিকে এইটো স্পৰ্শ বল ঠিক আছে মোৰ হাতটো গৈ বস্তুটোত পৰিছে এতিয়া ডি নম্বৰ যে কাৰডালৰ লক্ষ্যৰ ফালে গতি কৰা অৱস্থাত ইয়াৰ ওপৰত ক্ৰিয়া কৰা বলবোৰ হৈছে ড্যাশ গতিকে তোমালোকৰ কিতাপত এই ড্যাশটো দিয়া নাই তোমালোকে ড্যাশ এটা দি লবা ইয়াত ডি নম্বৰটো ঠিক আছে যে ড্যাশ বলৰ আৰু বায়ুৰ বাবে হোৱা ড্যাশ গতিকে ইয়াত হ'ব প্ৰথম যেটো খালি ঠাই আছে এই খালি ঠাইত লিখিবা যে মাধ্যাকৰ্ষণ বলৰ আৰু বায়ুৰ বাবে হোৱা ঘৰ্ষণ গতিকে দুটা ড্যাশ আছে এইটো ড্যাশ দিয়া নাই এইটো ড্যাশ তোমালোকে নিজে দি লবা ঠিক আছে এতিয়া 5 নম্বৰ প্ৰশ্ন যে তলৰ অৱস্থাসমূহত বল প্ৰয়োগ কৰা কাৰকবোৰ আৰু কোনবোৰ বস্তুৰ ওপৰত বল প্ৰয়োগ কৰা হৈছে সেইবোৰ চিনাক্ত কৰা প্ৰতিটো ক্ষেত্ৰত বলৰ পৰিণতি উল্লেখ কৰা এই নম্বৰ দিছে যে ৰস উলিয়াবলৈ হাতৰ আঙুলিৰে এটুকুৰা নেমু চেপি ধৰা গতিকে আমি উত্তৰ কৰিম যে কাৰক হাতৰ আঙুলি আৰু ক্ৰিয়াশীল বস্তু হ'ব নেমু টেঙাৰ ৰস আৰু পৰিণতি অৰ্থাৎ কি পাম পৰিণতি পাম আকৃতি পৰিৱৰ্তন আৰু ৰসৰ গতি অৰ্থাৎ ৰস ওলাব নেমু টেঙাৰ পৰা ঠিক আছে এতিয়া বি নম্বৰ যে টুথপেষ্ট অৰ্থাৎ যে আমি কলগেট ব্যৱহাৰ কৰোঁ হেতু টুথপেষ্ট টিউবৰ পৰা পেষ্ট ওলোৱা এটো আমি লিখিম কাৰক হৈছে আঙুলিৰে আমি ওলাও ক্ৰিয়াশীল বস্তু হৈছে টিউবটো আৰু পৰিণতি কি হ'ব আকৃতি পৰিৱৰ্তন যেটো টিপ থাকিব এটো চটুকি মাৰি যাব বা চেপা খাব আৰু পেষ্টৰ গতি পেষ্ট ওলাই যাব ঠিক আছে বা কলগেট বিলাক ওলাব যেতিয়া আমি চেপি দিম সি নম্বৰ যে বেৰৰ হাকোটাৰ পৰা ওলমাই থোৱা স্প্ৰিং এডালৰ আনটো মূৰত গধুৰ ভাৰ এটা ওলমাই ৰখা হৈছে গতিকে এটা স্প্ৰিংক যদি এটা গধুৰ ভাৰ এনেকৈ ৰখাই থৈটো কি হ'ব এই গধুৰ ভাৰটোৰ বস্তুত স্প্ৰিংটো কি হ'ব প্ৰসাৰিত হ'ব সো গতিকে লিখিম যে কাৰকটো হ'ব ভাৰ ভৰি দিয়া হৈছে তাতে আৰু ক্ৰিয়াশীল বস্তু হ'ব স্প্ৰিং আৰু পৰিণতি লিখিম যে আকৃতিৰ পৰিৱৰ্তন আৰু স্প্ৰিংডাল প্ৰসাৰিত হ'ব অকমান প্ৰসাৰিত হ'ব এতিয়া ডি নম্বৰ যে নিৰ্দিষ্ট উচ্চতাত প্ৰতিস্থাপিত দণ্ড এডাল অতিক্ৰম কৰিবলৈ খেলুৱৈ এজনে জপোৱা গতিকে আমি লিখিম যে কাৰকটো হ'ব মাটিত জপাইছে গতি মাটি ক্ৰিয়াশীল বস্তু হ'ব দণ্ডডাল আৰু খেলুৱৈ দণ্ড দি জপাইছে আৰু পৰিণতি কি হ'ব গতি অৱস্থাৰ পৰিৱৰ্তন গতিৰ অৱস্থানৰ পৰিৱৰ্তন গতিকে গতিটো চেঞ্জ হ'ব ঠিক আছে মাটিত জপাই ওপৰত উঠিব হেতু চেঞ্জ হ'ব এতিয়া 6 নম্বৰ যে কমাৰে উত্তপ্ত লোৰ টুকুৰা হাতুৰিৰে পিটি সজুলি তৈয়াৰ কৰে হাতুৰিৰে মৰিয়াওতে বলে কেনেকৈ লোৰ টুকুৰাৰ ওপৰত ক্ৰিয়া কৰে আমি এনসাৰ কৰিম যে হাতুৰিৰে মৰিয়াও কি কৈ আছে বহুত পঢ়ি আছো না মাত ফুটা নাই তোমালোকে ভিডিওটো লাইক কৰিবা আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবা দে বহুত কষ্ট হয় এটাকে ভিডিও বনাওতে উত্তৰ কৰিম যে হাতুৰিৰে মৰিয়াওতে হাতুৰিয়ে বল প্ৰয়োগ কৰি লোৰ টুকুৰাৰ আকৃতি পৰিৱৰ্তন ঘটাইছে এতিয়া আৰু এইবিলাক হৈ গলে আকৌ ইংৰাজী মিডিয়াম দি আকৌ পঢ়াব লাগিব বাপৰে বহুত কষ্ট দিছে আজিকালি ইংৰাজী আৰু অসমীয়া দুটা মিডিয়ামে কৰাই আছে তোমালোকৰ স্কুলত অসমীয়া মিডিয়াম দি কৰাই নে ইংৰাজী মিডিয়াম দি কৰাই নে দুটা মিডিয়াম দি কৰাই মোক কমেন্ট বক্সত জনাবাচোন যদি তোমালোকৰ স্কুলত অকল অসমীয়া মিডিয়াম দি কৰাই তেতিয়া মই আৰু ইংৰাজী মিডিয়ামটো নকৰিম ঠিক আছে তেতিয়া মোৰ ভিডিওবিলাক বনাত সুবিধা হ'ব ইমান মানে বহুত বস্তু লিখিব নালাগিব ভিডিওবিলাকৰ ডিউৰেচনো কমি যাব দীঘল আৰু নহব ভিডিওবিলাক ঠিক আছে চমুকে হ'ব তেতিয়া 7 নম্বৰ প্ৰশ্ন যে ফুলুৱা বেলুন এটা সাংশ্লেষিক কাপৰ এটুকুৰাৰে ঘহি লৈ বেৰত হেঁচি ধৰা হ'ল দেখা গ'ল যে বেলুনটো বেৰত লাগি ধৰিছে বেলুন আৰু বেৰখনৰ মাজৰ আকৰ্ষণ কি বলে ভূমিকা লৈছে আমি এনসাৰ কৰিম যে স্থিতি বৈদ্যুতিক বলে ক্ৰিয়া কৰি আছে যাৰ বাবে বেলুনটোৰ বেৰত লাগি ধৰি আছে সো গতিকে আকৰ্ষণত কি বলে ভূমিকা লৈছে গতিকে লিখিম যে বেলুনৰ ভূমিকা ঠিক আছে যে বেলুনটোৰ ভূমিকা লিখিম যে বেলুনৰ বা এইখিনি নিলিখিবা ঠিক আছে এইখিনি লিখাৰ দৰকাৰ নাই ডাইৰেক্ট আনসাৰটো কৰিবা যে স্থিতি বৈদ্যুতিক বল ক্ৰিয়া কৰিছে যাৰ বাবে বেলুনটো বেৰত লাগি আছে তাৰ পিছত লিখিবা যে বেলুনৰ আধানবোৰে বেৰখনৰ কণাবোৰক স্থিতি বৈদ্যুতিক বলেৰে আকৰ্ষণ কৰিছে বাস ইমানখিনি লিখিবা আনসাৰ হৈ যাব 7 নম্বৰটোৰ বুজি পাইছা এতিয়া 8 নম্বৰ প্ৰশ্ন যে মাটিৰ পৰা কিছু ওপৰত হাতেৰে দাঙি ধৰি থকা অৱস্থাত পানী পূৰ্ণ বাল্টি এটাত ক্ৰিয়াশীল বলবোৰ চিনাক্ত কৰা বাল্টিটোৰ ওপৰত ক্ৰিয়া কৰা বলসমূহে কিয় ইয়াৰ গতি অৱস্থানৰ পৰিৱৰ্তন ঘটাব পৰা নাই আলোচনা কৰা গতিকে আমি এটা যে বাল্টি দাঙি ধৰি ওপৰত কিয় বাল্টিটো ওপৰতে ৰৈ যায় কিয়নো ওপৰৰ পৰা মাধ্যাকৰ্ষণিক বল থাকে আৰু ওপৰৰ পৰা যেটো বল লাগে দাঙি ধৰিতে এইটো হৈছে মাধ্যাকৰ্ষণিক বলটো ঠিক আছে মাধ্যাকৰ্ষণিক বল আৰু বস্তুৰ ওজন বা ভৰ সো আমি আনসাৰ কৰিম যে পানী পূৰ্ণ বাল্টিটোক মাধ্যাকৰ্ষণিক বলে নিম্ন দিশত টানিছে গতি তলফালে টানে বাল্টিটোক মাধ্যাকৰ্ষণিক বলে
আনহাতে এই বলৰ বিপৰীত দিশত অৰ্থাৎ উলম্ব দিশত বাল্টিটো পেশী বলেৰে অৰ্থাৎ হাতেৰে টানি থকা হৈছে গতিকে আমি হাতেৰে পেশী বলৰ সহায়ত আমি ওপৰলৈ উঠাই আছোঁ গতিকে দুয়োফালে মাধ্যাকৰ্ষণিক বল এইফালে আৰু হাতৰ বলটো এইফালে দুয়োফালে গৈ আছে সেইকাৰণে বস্তুটো ওপৰতে আছে ঠিক আছে তাৰপিছত লিখিম যে এই ক্ষেত্ৰত মাধ্যাকৰ্ষণিক বলৰ সমান পেশী বল প্ৰয়োগ কৰা হৈছে দুয়ো বলৰ দিশ সম্পূৰ্ণৰূপে বিপৰীতভাৱে বাল্টিটো দাঙি ধৰি সাম্য অৱস্থাত ৰাখিব পৰা হৈছে বা ৰাখিব পৰা গৈছে ঠিক আছে কিয় গৈছে কিয়নো দুয়োটা যি মাধ্যাকৰ্ষণিক যিমানখিনি শক্তি দিছে বা বল দিছে আমাৰ হাতৰ পেশীৰ বলটো সেম হৈছে সেইকাৰণে আমি ওপৰত ধৰি ৰাখিব পাৰিছোঁ যদি মাধ্যাকৰ্ষণিক বলতকৈ যদি বেছি হৈ যায় তেতিয়া আমি বাল্টিটো ওপৰত দাঙিব পাৰিম যদি কম হৈ যায় মাধ্যাকৰ্ষণিক বলটো যদি বেছি হৈ যায় আমাৰ পেশীৰ কোষটো যদি কম হৈ যায় তেতিয়া বাল্টিটো তলত পৰিব আৰু যদি আমাৰ পেশী কোষটো বল বেছি হৈ যায় তেতিয়া কি আমি আৰু ওপৰত উঠাব পাৰিম মাধ্যাকৰ্ষণৰ অপজিট সাইডত মানে ওপৰফালে উলম্বভাৱে 9 নম্বৰ প্ৰশ্ন যে কক্ষপথত স্থাপনৰ বাবে ৰকেট এটা ওপৰলৈ নিক্ষেপ কৰা হৈছে নিক্ষেপস্থলী এৰাৰ 5 মুহূৰ্ততে ৰকেটৰ ওপৰত ক্ৰিয়া কৰা বল দুবিধৰ নাম লিখা আমি এনসাৰ কৰিম 9 নম্বৰৰ উত্তৰ কৰিম যে কক্ষপথ স্থাপনৰ বাবে ৰকেট এটা ওপৰলৈ নিক্ষেপ কৰা হৈছে নিক্ষেপস্থলী এৰাৰ 5 মুহূৰ্ততে ৰকেটৰ ওপৰত ক্ৰিয়া কৰা বল দুবিধৰ নাম হ'ল দুটা বল ক্ৰিয়া কৰে এটা হৈছে নিম্নমুখী এটা হৈছে ঊৰ্ধ্বমুখী বা দুটাই নিম্নমুখী হ'ব পাৰে তোমালোকে এনসাৰটো এনেদৰে লিখিবা যে ৰকেটৰ ওপৰত মাধ্যাকৰ্ষণিক বল অৰ্থাৎ নিম্নমুখী থাকে আৰু 2 নম্বৰ যে ৰকেটৰ ইন্ধন জ্বলি সৃষ্টি হোৱা ধোঁৱা বা গেছৰ নিম্নমুখী বলৰ প্ৰতিক্ৰিয়া বল গতিকে নিম্নমুখী বলৰ প্ৰতিক্ৰিয়া বল মানে উলম্বমুখী বল তাৰ মানে ঠিক আছে এতিয়া 10 নম্বৰ প্ৰশ্ন যে ড্ৰপাৰ এটাৰ খোলা মূৰটো পানীত ডুবাই ৰাখি ইয়াৰ বলকটো চেপি ধৰিলে ভিতৰৰ বায়ুখিনি বুদবুদ আকাৰে ওলাই যায় দেখা যায় আনহাতে বাল্বৰ ওপৰৰ চাপ নাইকিয়া কৰিলে ভিতৰলৈ পানী সোমাই আহে ড্ৰপাৰৰ ভিতৰলৈ পানী সোমাই যোৱাৰ কাৰণ হৈছে গতিকে কাৰণ কি আমাক অপচন দিছে পানীৰ চাপ বি দিছে পৃথিৱীৰ মধ্যাকৰ্ষণ বল সি দিছে ৰবৰৰ বটলটোৰ আকৃতি আৰু ডি দিছে বায়ুমণ্ডলীয় চাপ গতিকে এনসাৰটো হ'ব বায়ুমণ্ডলীয় চাপ কিয়নো বায়ুমণ্ডলীয় চাপৰ কাৰণে ভিতৰত ফোপলা হৈ যায় ফোপলা থকাৰ কাৰণে বায়ুমণ্ডলীয় চাপৰ কাৰণে ভিতৰত পানী সোমাই যায় ড্ৰপাৰ দি যেতিয়া আমি পানী উঠাওঁ চেপি ধৰি আমি পানী উঠাওঁ নহয় বা ওষুধ যেতিয়া খাওঁ বা মেডিচিন যেতিয়া লওঁ তেতিয়া ঠিক আছে এতিয়া আমি চাম ইম্পৰ্টেণ্ট এইবিলাক বস্তু যে পাঠৰ ভিতৰৰ প্ৰশ্ন উত্তৰ খুবেই ইম্পৰ্টেণ্ট তোমালোকৰ পৰীক্ষাৰ কাৰণে যেনেকৈ 1 নম্বৰ যে গেছীয় পদাৰ্থই পাত্ৰৰ ডেছ চাপ প্ৰয়োগ কৰে গতিকে ক'ত এ দিছে বাহিৰত বি দিছে ভিতৰত চি দিছে বেৰত ডি দিছে ওপৰত গতিকে মনত ৰাখিবা গেছীয় পদাৰ্থই সদায় পাত্ৰৰ এটা বেৰত চাপ প্ৰয়োগ কৰে গতিকে অপশ্যন চি হ'ব শুদ্ধ উত্তৰ ঠিক আছে বেৰত 2 নম্বৰ প্ৰশ্ন যে বৰষুণ মাটিলৈ পৰে কিয় বৰষুণ কিয় মাটিলৈ পৰে এ দিছে মেঘে পানীক মাটিলৈ ঠেলি অন্তস্থিত এটা কাটি দিবা ঠেলি দিয়ে বাবে বি দিছে মাটিয়ে বৰষুণক টানে বাবে চি দিছে মধ্যাকৰ্ষণ বলৰ বাবে আৰু ডি দিছে ওপৰৰ এটাও নহয় গতিকে এনসাৰটো হ'ব চি মধ্যাকৰ্ষণ বলৰ বাবে কি যিকোনো বস্তু ওপৰৰ পৰা তললৈ পৰে অৰ্থাৎ বৰষুণো ওপৰলৈ নাযায় মেঘৰ পৰা তললৈ পৰে মাধ্যাকৰ্ষণ বলৰ বাবে বা মাধ্যাকৰ্ষণিক বল বা অনলি মাধ্যাকৰ্ষণ যদি কোৱা চমুকে তথাপি হ'ব ঠিক আছে এতিয়া চি নম্বৰ যে ঘৰ্ষণ কাক বোলে 1 নম্বৰ প্ৰশ্ন লিখিম যে বস্তুৰ গতি অৱস্থাৰ পৰিৱৰ্তন ঘটোৱা হৈছে ঘৰ্ষণ বল 4 নম্বৰ যে একে দিশত প্ৰয়োগ হোৱা বলসমূহ ড্যাশ হয় গতিকে একে দিশত প্ৰয়োগ যদি হয় বলটো তেনেহলে যোগ হ'ব আমি যদি এটা গাড়ী ঠেলিব যাওঁ তেনেহলে আমি অকলে যদি ঠেলো গাড়ীটো নগুৱাবও পাৰে আমি 10 জন মিলি যদি আমি ঠেলো গাড়ীখন অগুৱাব পাৰে কিয়নো 10 জনৰে যি বল আছে আগফালে ঠেলাটো এইটো যোগ হৈছে যোগ হোৱাৰ কাৰণে গাড়ীখন আগুৱাই গৈছে যদি 10 জন আমি ঠেলি আছো আগফালৰ পৰা আকৌ যদি এজন যি অপজিট সাইডত যদি ঠেলি থাকে কি হ'ব 10 জনৰ পৰা এজন মাইনাস হৈ যাব তেতিয়া বিয়োগ হ'ব কিন্তু একে দিশত সৃষ্টি হৈছে এই কাৰণে আমি যোগ দিম ঠিক আছে যোগ হ'ব এনসারটো এতিয়া 5 নম্বৰ প্ৰশ্ন যে মাধ্যাকৰ্ষণ বল কি আমি উত্তৰ কৰিম যে পৃথিৱীৰ সকলো বস্তুক নিজৰ ফালে টানি থকাৰ বাবে বস্তুবোৰ ওপৰৰ পৰা মাটিত পৰে এই বলক মাধ্যাকৰ্ষণ বল বোলা হয় ঠিক আছে তাৰপিছত 6 নম্বৰ প্ৰশ্ন চাপ কাক বোলে উত্তৰ কৰিম যে কোনো পৃষ্ঠৰ একক ক্ষেত্ৰফলত ক্ৰিয়া কৰা বলক চাপ বোলা হয় আৰু চাপৰ যেটো একক আছে হেতু এনেকৈ আহে যে চাপ = বল বাই ক্ষেত্ৰফল ঠিক আছে বলৰ একক নিউটন আৰু ক্ষেত্ৰফলৰ এককটো হৈ যাব এৰিয়া কালি হৈ যাব ঠিক আছে গতিকে মিটাৰ স্কয়াৰ হৈ যাব গতিকে নিউটন পাৰ মিটাৰ স্কয়াৰ হৈ যাব চাপৰ একক এইটো কিন্তু পৰীক্ষাত আহিব পাৰে আৰু 7 নম্বৰ প্ৰশ্ন যে তলৰ কোনটো অস্পৰ্শ বলৰ উদাহৰণ গতিকে যাক স্পৰ্শ কৰিব নোৱাৰি হাতুৰিৰে মাৰা গাড়ী ঠেলা কাঠৰ ওপৰত প্ৰয়োগ কৰা চুম্বক বল চি নম্বৰ ডি নম্বৰ
লোৰ ওপৰত চুম্বকে প্ৰয়োগ কৰা বল গতিকে ডি হ'ব চুম্বকে লোক যি আকৰ্ষণ কৰে গতিকে কি এইটো অস্পৰ্শকে আকৰ্ষণ কৰে বা চুম্বকে বিকৰ্ষণ বল এইটো এটা স্পৰ্শ নোহোৱাকৈ বিকৰ্ষণ কৰে নহয় আমি চুম্বক এটা দুটা একলগ কৰা সংযোগ কৰা বুজা যদি একই মেৰু উত্তৰ মেৰু তেতিয়া কি নহয় গতিকে আনসাৰটো হ'ব ডি নম্বৰ 7 নম্বৰৰ কাৰণে ঠিক আছে এতিয়া আমি তোমালোকৰ ইংৰাজী মিডিয়াম দি সলিউশনখিনি কৰিম এক্সাৰসাইজৰ 1 নম্বৰ প্ৰশ্ন দিছে যে গিভ টু এক্সাম্পলস ইচ অফ দা সিচুয়েশন ইন হুইচ ইউ পুশ অর পুল টু চেঞ্জ দা স্টেট অফ মোশন অফ অবজেক্টস আমি আনসার কৰিম যে পুশ লিখিম 1 নম্বৰ যে উই ক্লোজ ড্ৰয়াৰ বাই পুশিং 2 নম্বৰ উই মুভ এ উডেন বক্স বাই পুশিং আৰু পুল লিখিম যে উই ড্ৰ ওয়াটাৰ ফ্ৰম এ ওয়েল বাই পুলিং দা রোপ আর 2 নম্বর এ হর্স পুলস এ কার্ট এতিয়া 2 নম্বৰ প্ৰশ্ন যে গিভ টু এক্সাম্পলস অফ সিচুয়েশনস ইন হুইচ এপ্লাইড ফোর্স কজেস চেঞ্জ ইন দা শেপ অফ এন অবজেক্ট আমি আনসার কৰিম যে when we apply force on a rubber band to stretch it and on clay to change its shape rubber band আৰু আমি মাটি কি ইয়াৰ শেপটো চেঞ্জ কৰিব পাৰো পৰিৱৰ্তন কৰিব পাৰো এতিয়া 3 নম্বৰৰ প্ৰশ্নবিলাক দিছে যে fill in the blanks in the following statements এ নম্বৰ দিছে যে to draw water from a well we have to dash the at the rope গতিকে आंसर হ'ব pull at the rope বি নম্বৰ যে a charge body dash an archer's body towards it গতিকে attract হ'ব গতিকে आंसरটো হ'ব খালি ঠাইত লিখিবা attract ঠিক আছে সি নম্বৰ to move a loaded trolley we have to dash it গতিকে push it ইয়াত লিখিবা push it ডি নম্বৰ the north pole of a magnet dash the north pole of another magnet গতিকে north pole একে pole থাকিলে repels কৰে আৰু opposite pole থাকিলে north south থাকিলে কি কৰিব আকৰ্ষণ কৰিব অৰ্থাৎ attract কৰিব গতিকে ইয়াৰ आंसरটো হ'ব repels 4 নম্বৰ প্ৰশ্ন তোমালোকে চেনেলটো সাবস্ক্ৰাইব কৰিবা আৰু ভিডিওটো লাইক কৰিবা দে 4 নম্বৰ প্ৰশ্ন যে an archer stretches her bow while taking aim at the target she then releases the arrow which begins to move towards the target based on this information fill up the gaps in the following statements using the following terms গতে এইবিলাক আমাক ভৰাব গৈছে খালি ঠাইত যেনেকৈ মাস্কুলাৰ কন্টেক্ট নন কন্টেক্ট গ্ৰেভিটি ফ্ৰিকশন শেপ এট্ৰাকশন যেটো এই নম্বৰ দিছে যে টু স্ট্ৰেচ দা বো দা আৰ্চাৰ এপ্লাইজ এ ফোর্স দ্যাট কজ এ চেঞ্জ ইন ইট খালি ঠাইত লিখিবা শেপত চেঞ্জ হয় ঠিক আছে বি নম্বৰ the force applied by the archer to stretch the bow is an example of dash forces গতিকে এটা হ'ব muscular force ঠিক আছে সি নম্বৰ the type of force responsible for a change in the state of motion of the arrow is an example of a dash force গতিকে contact force মানে স্পৰ্শ বল ডি নম্বৰ যে while the arrow moves towards its target the force action on it are due to dash and that due to dash of air গতিকে প্ৰথম খালি ঠাইত লিখিবা आंसरটো মই লিখি দিছো যে while the arrow moves towards its target the forces acting on it are due to gravity and that due to friction of air 5 নম্বৰ প্ৰশ্ন in the following situations identify the agent exerting the force and the object on which it act state the effect of the force in the each case so আমি आंसर কৰিম যে squeezing a piece of lemon between the fingers to extract its juice আমি आंसर কৰিম agent লিখিম যে आंसर agent are fingers object is lemon effect of force change the shape of the lemon গতিকে agent object for effect আমি লিখিলো এটা বি নম্বৰটোৰ কাৰণে লিখিম যে টেকিং আউট পেষ্ট ফ্ৰম এ টুথপেষ্ট টিউব আমি आंसर কৰিম যে এজেন্টস আর ফিঙ্গার্স অফ দ্য পারসন স্কুইজিং দ্য টিউব অবজেক্ট ইজ টুথপেষ্ট টিউব অ্যান্ড ইফেক্ট অফ দ্য ফোর্স ক্যান বি অবজার্ভ এজ দ্য পেস্ট কামিং আউট অফ দ্য টিউব চেঞ্জ ইন শেপ সি নম্বর যে এ লোড সাসপেন্ডেড ফ্রম এ স্প্রিং while its other end is on a hook fixed to a wall গতিকে आंसर কৰিম যে সি হ'ব आंसर সিৰ কাৰণে আমি आंसर কৰিম গতিকে সি মই লিখি দিছো ভুলতে এক কথা নাই সিৰ কাৰণে আমি आंसर কৰিম যে आंसर সি নম্বৰ आंसर কৰিম
যে agent is the loaded suspended, object is the spring and effort or effect বুলি লিখিব পাৰা বা effort বুলি লিখিব পাৰা. Effort can be seen in the form of elongation of spring on suspension of load, change in shape. D number, an athlete making a high jump to clear the bar at a certain height. আমি answer কৰিম agent is muscle বা muscles of athlete. যদি agent আছিলে এইটো muscles আছিলে এথলিটৰ. তাৰপিছত object is athlete himself and effect of the force change to state motion of the athlete. 6 number, a blacksmith hammers a hot piece of iron while making a tool. How does the force due to hammering affect the piece of iron? আমি answer কৰিম the force due to hammering causes the change in the shape of the iron and iron can be molded in the shape of the required tool. 7 number প্রশ্ন, an inflated balloon was pressed against a wall after it has been rubbed with a piece of synthetic cloth. It was found that the balloon stick to the wall. What force might be responsible for the attraction between the balloon and the wall? So আমি answer কৰিম electrostatic force. এইটো MCQ ৰ কাৰণে তোমালোক আহিব পাৰে MCQ electrostatic force ঠিক আছে. এতিয়া 8 নম্বৰ প্ৰশ্ন এক্সাৰসাইজৰ যে name the forces acting on a plastic bucket containing water held above ground level in your hand. Discuss why the forces acting on the bucket do not bring a change in its state of motion. আমি answer কৰিম the forces acting on bucket are as follow. 1 number, muscular force of arm acting upward. 2 number, the force of gravity acting downward. এটা লিখিম যে both the forces do not bring any change in state of motion because both of them are acting in equal and opposite directions, thus they cancel each other's effect. 9 number প্রশ্ন, a rocket has been fired upward to launch a satellite in its orbit. Name the two forces acting on the rocket immediately after leaving the launching pad. আমি answer কৰিম answer, the forces that act when a rocket leaves launching pad are as follows. 1 number, gravitational force of the earth downward লাগিব and frictional force of air in opposite direction. ঠিক আছে. 10 number, যে when we press the bulb of a dropper with its nozzle keep in water, air in the dropper is seen to escape in the form of bubbles. Once we release the pressure on the bulb, water gets filled in the dropper. The rise of water in the dropper is due to কি হবে due to atmospheric pressure. Option D is the correct answer, atmospheric pressure. So এতিয়া আমি এক্সট্রা কোশ্চেন আনসার কৰিম, এইবিলাক তোমালোকৰ পৰীক্ষাৰ কাৰণে ইম্পৰ্টেন্ট হ'ব ঠিক আছে. 1 নম্বৰ প্ৰশ্ন দিছো যে ডিফাইন ফোর্স. আমি আনসার কৰিম যে ফোর্স ইজ এ পুশ অর পুল অন এন অবজেক্ট. 2 নম্বৰ, যে হাউ মেনি অবজেক্টস শুড বি প্রেজেন্ট ফর এ ফোর্স টু কাম ইনটু প্লে. আমি আনসার কৰিম দেয়ার শুড বি এটলিস্ট 2 অবজেক্ট ফর এ ফোর্স টু কাম ইনটু প্লে. দুটা অবজেক্ট হ'ব লাগিব, এটা অবজেক্টত কেতিয়া আমি বল প্ৰয়োগ কৰিব নোৱাৰো. এতিয়া 3 নম্বৰ প্ৰশ্ন, কোশ্চেন নম্বৰ 3, হোয়াট ইজ মিন বাই মাস্কুলার ফোর্স. আমি আনসার কৰিম দ্য ফোর্স রিজাল্টিং ডিউ টু দ্য অ্যাকশন অফ মাসেলস ইজ নোন এজ দ্য মাস্কুলার ফোর্স. 4 নম্বৰ, so what is mean by contact force. আমি আনসার কৰিম a force which is applied only when it is in contact with an object is called a contact force. 5 নম্বৰ, so does the force of friction also act on the objects moving in the air. আমি আনসার কৰিম yes, air also offers friction to object moving in air. 6 নম্বৰ MCQ, যে which of the following is an example of contact force. গতিকে contact force, magnetic force, muscular force, electric force or gravitational force. গতিকে আনসারটো হ'ব কি muscular force. এইটো হাতৰ পৰা হয়, গতিকে বি হ'ব, এইটো হৈছে contact ঠিক আছে, স্পৰ্শক বল. 7 নম্বৰ প্ৰশ্ন, যে fruits falling from trees is an example of. গতিকে গছৰ পৰা বা কোনো বস্তু ওপৰৰ পৰা তললৈ পৰিলে কি হয়, এইটো gravitational force. অপশন এ ইজ দ্য কারেক্ট আনসার ঠিক আছে. 8 নম্বৰ প্ৰশ্ন, 8 নম্বৰ প্ৰশ্নটো MCQ আকাৰে দিছো যে দ্য ইউনিট অফ মেজাৰিং প্ৰেছাৰ ইজ. গতিকে চাপটো আমি কিহেৰে মাপো, চাপটো কি হয়
ফৰ্চ বাই এৰিয়া হয় সো আমাক দিছে ইয়াৰ ইউনিটটো কি হ'ব এককটো কি হ'ব এ দিছে নিউটন বি দিছে নিউটন পাৰ মিটাৰ সি দিছে মিটাৰ স্কয়াৰ আৰু ডি দিছে মিটাৰ স্কয়াৰ পাৰ নিউটন গতিকে আমি জানো ফৰ্চটো কি হয় ফৰ্চ বাই কি হয় ফৰ্চ বাই এৰিয়া গতিকে ফৰ্চৰ একক হৈছে নিউটন নিউটন বাই এৰিয়াৰ একক হৈছে মিটাৰ সো গতিকে নিউটন পাৰ মিটাৰ হ'ব নিউটন পাৰ মিটাৰ কত আছে অপচন বি ইজ দা কারেক্ট আনসার ঠিক আছে নিউটন পাৰ মিটাৰ সো এইখিনি আছিল আমি নেক্সট ভিডিঅ তোমালোকৰ নেক্সট যিটো চেপ্টাৰ আছে সেইটো কৰিম চেপ্টাৰ 7 টো কৰিম ঘৰ্ষণ সো তোমালোকে ভিডিঅটো লাইক কৰিবা আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিবা তোমালোকে কোনটো মিডিয়ামৰ হয় হেতু মোক কমেন্ট বক্সত জনাবলৈ নাপাহৰিবা ঠিক আছে বহুত কষ্ট হয় এটাকে ভিডিঅ বনাওতে কিন্তু তোমালোকৰ কাৰণে বনাও সো তোমালোকে জাস্ট ভিডিঅটো লাইক কৰিবা আৰু চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবা তোমালোকে 9ত গৈ 10ত গৈ মোৰ ভিডিঅ চাব পাৰিবা ঠিক আছে সো চেপ্টাৰ 7 টো খুবই ইন্টাৰেষ্টিং হয় ঘৰ্ষণ তোমালোকৰ নতুন পদ্ধতি মতে মই দিছো ডেসক্ৰিপচনত তোমালোকে চাবা নহলে স্ক্ৰিনত উঠিছে তাতে ক্লিক কৰি চাব পাৰিবা তোমালোকৰ কাৰণে সায়েন্সৰ প্লেলিষ্ট বনাই দিছো প্লেলিষ্টত গৈ চাব পাৰিবা ঠিক আছে সো আজিলৈকে আহো দেই বাই বাই টেক কেয়াৰ